জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাৰ বাবে উশাহ লৈছে। জীৱনত প্ৰথমবাৰ এই হৃদয়খনে কাৰোবাৰ প্ৰেমত পৰিছে। প্ৰেম এক স্বৰ্গীয় অনুভূতি আমি সকলোৱে জানো। প্ৰেমে সলাব পাৰে আপোনাৰ জীৱন, প্ৰেমে আপোনাক নতুন ৰূপত গঢ় দিয়ে, প্ৰেমে নামানে ধনী দুখীয়া, উচ নীচ অথবা সামাজিক বাধা। কিন্তু এই প্ৰেমেই কাল হ'ল এজন যুৱকৰ বাবে, জীৱন দান কৰিবলগীয়া হ'ল নাহৰকটীয়াৰ এজন যুৱকে প্ৰেমৰ বাবে। ঘটনাৰ বিৱৰণী এনেধৰণৰ। নামৰূপ চাহ বাগিচাৰ বিষ্ণুবাগ নামৰ যুৱকজনে একেখন বাগিচাৰে এগৰাকী যুৱতীৰ সৈতে দীৰ্ঘদিন ধৰি প্ৰেমৰ সম্পৰ্ক স্থাপন কৰি আহিছিল। কিন্তু তেওঁলোকৰ এই প্ৰেমৰ সম্পৰ্ক মানি লোৱা নাছিল যুৱতীগৰাকীৰ পিতৃ মাতৃয়ে। যাৰ পৰিপ্ৰেক্ষিতত শুক্ৰবাৰে যুৱকজনে নিজৰ প্ৰেমিকাক লগ ধৰিব বুলি যাওঁতেই যুৱতীগৰাকীৰ পৰিয়ালৰ লোকে উপৰ্যপৰি প্ৰহাৰ কৰাত যুৱকজনৰ পৰিয়ালৰ লোকে সংকটজনক অৱস্থাত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ নিয়ে যদিও যুৱকজনৰ মৃত্যু ঘটে। ইফালে এই ঘটনাৰ সন্দৰ্ভত নামৰূপ আৰক্ষীয়ে প্ৰেমিকাগৰাকীৰ লগতে বিনয় গোৱালা, শিৱ গোৱালা, কুলু গোৱালা আৰু যুৱতীগৰাকীৰ মাতৃক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰে। যোৱাকালি আমি গম পাওঁ এ এম চিত আমাৰ এজন বিষ্ণু বাঘ বুলি আমাৰ ইয়াতে 6 নম্বৰ লাইন নামৰূপ টি ষ্টেটৰ, তেওঁক মানে মাৰপিট কৰি কেইজনমান মানুহে জখম কৰি পঠাইছিল আৰু তাতে তেওঁ মৃত্যু হয়। সেইটো গম পাই আমি ইনভেষ্টিগেশ্যন আৰম্ভ কৰোঁ। তেওঁ গম পোৱা গ'ল যে এইটো কুলু বাঘ, কুলু গোৱালা, তেওঁৰ পুতেক বিনয় গোৱালা আৰু শিৱ গোৱালা আৰু ঘৰৰ পৰিয়ালৰ আৰু দুজন মানুহ আছে, তেওঁলোক মিলি তেওঁক আগৰাতি মাৰপিট কৰিলে। মাৰপিট কৰাৰ কাৰণে তেওঁ গুৰুতৰ জখম পায় আৰু তেওঁৰ পিছত এ এম চিত মৃত্যু হয় বুলি। তেওঁলোকৰ ঘৰত গৈ তেওঁ ছোৱালী এজনী আছে, তেওঁলোকৰ সেই ছোৱালীজনীৰ প্ৰতি কিবা প্ৰেম আছে বা কিবা আছে এনেকুৱা বুলি কয়। ইনভেষ্টিগেশ্যন অব্যাহত আছে আৰু কি আগৰ পিছৰ পৰ্যায়ত গম পোৱা যাব। নাহৰকটীয়াৰ পৰা মহেন্দ্ৰ ৰিপোৰ্ট, জিঅ' নিউজ।